জাগিৰোডৰ ঐতিহাসিক শিলচাং তিৱা খলাত দেউৰজাৰ উদ্বোৰ মেলাত উখল মাখল পৰিৱেশ। পুৱা বিনিময় প্ৰথাৰ পিছতে পতাকা উত্তোলন কৰে খলা ৰজা প্ৰবীণ দেউৰজাই। ইয়াৰ পিছতে ৰজাৰ অধীনত থকা ঐতিহাসিক উদ্বোৰ বিলত অনুষ্ঠিত হয় পৰম্পৰাগত সমূহীয়া মৎস্য চিকাৰ পৰ্ব। প্ৰচণ্ড শীতকো নেওচি বিলত জাল পল জুলুকি লৈ মাছ ধৰিবলৈ নামে বৃহত্তৰ অঞ্চলটোৰ সহস্ৰাধিক লোক। এই মাছ ধৰা পৰ্বত স্থানীয় মহিলাসকলেও অংশগ্ৰহণ কৰা দেখা যায়। ইয়াকে লৈ বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয়থলীত পৰিণত হয় উদ্বোৰ মেলাৰ বাকৰি। মাছ মাৰিলো পুৰতপুৰ, এইটো বালি বৰাটো বালি এটা সলপলি এটা, এইটো চাৰ্ট নিজে হ'ব নেকি? এই ভাল লাগিছে মাৰি এনে আগতে আহিছো দুবাৰ তিনিবাৰ আহি থাকো, প্ৰত্যেক বছৰে আহোঁ আমি। আনহাতে কেইবা শতাধিক পাহাৰৰ মামা মামীয়ে লৈ অহা আদা হালধিকে ধৰি অন্যান্য পাহাৰীয়া সামগ্ৰী পিঠা সান্দহৰ সৈতে বিনিময় কৰিলে ভৈয়ামৰ কৃষিজীৱী লোকৰ সৈতে। হালধি লৈছো, তাৰপিছত ধূনা লৈছো, ধূনা ভাল আছে। কিহৰ লগত পলাইছে? এই জলপানৰ লগত। জলপান সুকীয়া আৰু হালধি আৰু আৰু কি আছো গুণমৰিচ। কি লৈছে ভৈয়ামৰ আৰু পা গুণমৰিচ? কি লৈছে বাইদেউ পা? কি লৈছে চিৰা লগা ওৱান? অ' চিৰা লগত মিঠা লগত ওৱান লগত লাগিব। পুনৰ সজীৱ হৈ পৰিল বিনিময় প্ৰথা। মানে কি এইটো পুৰা পূৰ্বযুগৰ পৰা নিয়ম, এইটো মোৰ কাকা দেউতা দিনৰ পৰা কৰি আহিছে, তাৰপিছত মোৰ দেউতা কৰিলে, তাৰপিছত মই পালোহি। এতিয়া মানে কি আৰু ৰজা আহে, ৰজা আহি পেলাই মোৰ ঘৰত বহে এক মিনিট, তাৰপিছত অলপ নিয়ম নাই সেৱা সাজু কাঢ়ি পেলাই আহে এই বিলত, তাৰপিছত ৰজাৰ সিদ্ধান্ত মতে ইয়াত মই নিয়ম এটা কৰি দিব লাগে। মানে দেউৰী হিচাপত জোল কৰি মানে গংগাক মাক আৰু তামোল পতা এখন দিওঁ। তাৰপিছত আগতে মানে কি আপোনাৰ বন্দুক লৈ আহে, আজিকালিতো বন্দুক চন্দুক নহয়, বমকে ফুটাই নিয়মকণ কৰে, বাকী খুব ৰাইজে আনন্দ কৰি মাছখিনি মাৰে আৰু। যাৰ ফলত প্ৰায়টো আপোনাৰ 2000 ওপৰত হ'ব নেকি এতিয়া, 2000 ওপৰত মানুহৰ মনবিলাক খুব ভাল, প্ৰায় মানুহে মাছ পাইছেও, কোনোবাই কিছু পোৱা নাই চাগৈ, কিন্তু বৰালি মাছ দুটা খাই দেখাইলোৱে দেখিলোৱে লাগিও চালো, বহুত ভাল পাইছে মানুহে। ব্যুৰো ৰিপৰ্ট, জেচিচি ডিজিটেল। জেচিচিৰ গ্ৰাহকৰ বাবে এটি সুখবৰ, নতুন বছৰ উপলক্ষে জেচিচিৰ ফাইবাৰনেটে আগবঢ়াইছে এক বিশেষ ৰেহাই মূল্যত ইণ্টাৰনেট কানেকশ্যন কেৱল মাত্ৰ 2000 টকাত। লগতে পাব গিগাবাইট ৱাইফাই ৰাউটাৰ আৰু ন্যূনতম ইণ্টাৰনেট প্লেন মাত্ৰ 349ৰ পৰা আৰম্ভ। এই অফাৰ মাত্ৰ কেইদিনমানৰ বাবেহে, শীঘ্ৰে যোগাযোগ কৰক জেচিচিৰ জাগিৰোড স্থিত কাৰ্যালয়ৰ সৈতে। কণ্টেক্ট 7002831026, টোল ফ্ৰী নাম্বাৰ 1800-3451221।